নমস্কার বন্ধু বান্ধবীসকল, আজি মই আৰু এটি অসমীয়া গীতৰ খুব ধুনীয়া এটি গীতৰ কালজয়ী গীতৰ মই গীতাৰ কৰ্চখিনি দেখুৱাই দিবলৈ ওলাইছোঁ। আজিৰ গীতটি হ'ল তোৰে মোৰে আলোকৰে যাত্ৰা। এইটো গীতৰ একদম চিম্পুলকৈ যাতে আপোনালোকে বজাব পাৰে, আৰু এজন বন্ধুৱে কমেণ্টো কৰিছিলে যে তেওঁক লাগেই, অতি সোনকালে লাগে, সেইকাৰণে মই ফটাফট গীতাৰ কৰ্চখিনি উলিয়াই আপোনালোকৰ ওচৰত দেখুৱাই দিবলৈ ওলাইছোঁ। একদম চিম্পুলকৈ দেখুৱাই দিম যাতে আপোনালোকে বজাব পাৰে। আৰু গীতটি হ'ল, গমটো পাইছে গীতটিৰ কথা, জ্যোতিপ্ৰসাদ আগৰৱালা, তেখেতৰ সৃষ্টি জ্যোতি সংগীত বুলি কয় তোৰে মোৰে আলোকৰে যাত্ৰা। তো এই গীতটিৰ একদম চিম্পুলকৈ গীতাৰ কৰ্চখিনি দেখুৱাই দিম, আপোনালোকে প্ৰেক্টিচ কৰিব। যদি আপোনালোকে প্ৰেক্টিচ কৰে নাই, একদম বজাব পাৰিব আৰু লগতে গাবও পাৰিব। কিন্তু আপোনালোকে গীতটি ভালদৰে শুনিব, অৰিজিনেল গীতটি শুনিব, তেতিয়া আপোনালোকে একদম ভালদৰে গাব পাৰিব। তো বেছি কথা নাপাতো, ভিডিঅ'টি আৰম্ভ কৰোঁ বোলক। গীতটি মই আপোনালোকক চি মেজৰ পজিচনত দেখুৱাই দিম। এইটো আমাৰ চি মেজৰ পজিচন, সকলোৱে ধৰিব জানে, আৰু বেছি কৰ্ডো নাই, তিনিটামান কৰ্ড আছে, তিনিটামান কৰ্ডতে গোটেই গীতটো একদম শেষ হৈ যাব। তো আমাৰ এইটো চি মেজৰ পজিচন। যদি ভাবে যে চি মেজৰত মোৰ অলপ তল হৈছে, তেতিয়া আপোনালোকে এই কেপডাল ইউজ কৰিব। কেপডাল আমি ইয়াত লগাই দিম, চাব, ইয়াত লগাই দিম। ইয়াত লগাই দিলে আমাৰ ডি মেজৰ পজিচন হৈ যাব, মানে ডি মেজৰ চাউণ্ডটো আহি থাকিব, কিন্তু চি মেজৰ পজিচনত আমি বজাই দিম। বুজি পাইছেনে? এইটো আমাৰ ডি মেজৰ হৈ যাব। আৰু যদি ডি মেজৰততো ধৰিব পাৰেতো কথাই নাই, চি মেজৰত মই দেখুৱাই দিছোঁ, এটা এটা কৰ্ড আগুৱাই দিব। বুজি পাইছেনে? চিৰ আগত কি আছে? ডি আছে, মানে চিৰ মাজত কিন্তু আৰু চি চাৰটো আছে, সেইটোও চাব লাগিব আপোনালোকে। তো যি নহওক, যদি ভাবে যে মই ইয়াৰ চি মেজৰত গালে মোৰ অলপ তল হয়, তেতিয়া আপোনালোকে এই কেপডাল ইউজ কৰিব। কেপডাল ইয়াত লগাই দিব আৰু ইয়াত বজাই দিব। আৰু বাহিৰৰ চাউণ্ড আহি আছে দিয়ক, দীপৰা মানে ৰেকৰ্ডিং কৰিলে এনেকুৱাই হয়, ভিডিঅ' কৰিলে এনেকুৱাই হয়, গাড়ী চাড়ী আহি থাকে ৰাস্তাটোৰ ওচৰত না, এই দেখিছে আপোনালোকে চাউণ্ডবোৰ আহি আছে। তো বেয়া চাই নাপাব দিয়ক, তো দেখুৱাই দিম, চাব। প্ৰথমতে আমি কৰ্ডখিনি চাম, একদম চিম্পুলকৈ দেখুৱাই দিম, কৰ্ডখিনি চাম, চাব। তোৰে মোৰে আলোকৰে যাত্ৰা, তোৰে মোৰে, চি মেজৰটো এনেকৈ ধৰিম, চাব। এইবাৰ দেখুৱাই দিছোঁ, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড, এই থাৰ্ড, এই ফ'ৰ্থ, এইটো আমাৰ চি মেজৰ। তোৰে মোৰে আলোকৰে, আলোকৰে জি মেজৰত পৰিব, ফাৰ্ষ্ট ফিংগাৰ ইয়াত, ছেকেণ্ড ফিংগাৰ ইয়াত, এইটো লাষ্টত থাৰ্ড ফিংগাৰ, আৰু নহ'লে এইটো আমাৰ থাৰ্ড ফিংগাৰ ইয়াত দিব, ফ'ৰ্থ ফিংগাৰটো ইয়াত দিব, এইটোও আমাৰ জি মেজৰ, দেখিছে? আৰু এনেকৈও বজাব পাৰে জি মেজৰটো, বুজি পাইছে? চাব, তোৰে মোৰে আলোকৰে যাত্ৰা, যাত্ৰা শব্দটোত চি মেজৰ, বুজি পাইছেনে? তোৰে মোৰে আলোকৰে যাত্ৰা, ইয়াত চাই থাকিব ক'ত কি কি কৰ্ড পেলাই মানে দি আছোঁ, ইয়াত আপোনালোকে চাই থাকিব কি কি কৰ্ড পৰি আছে, আপোনালোকে ভালদৰে বুজি পাব যদি আপোনালোকে ইয়াত ভালদৰে চাই থাকে আৰু স্কিপ নকৰিব। নতুনখিনি কৈছোঁ, আপোনালোকে স্কিপ নকৰিব, লাহে ধীৰে চাব আৰু লিখি ল'ব, লিখি ল'লে আপোনালোকৰ বহুত সুবিধা হ'ব। তো চাব, তোৰে মোৰে আলোকৰে যাত্ৰা হ'ল অব্যৰ্থ, অব্যৰ্থ ই মাইনৰ, এইটো আমাৰ ই মাইনৰ ফাৰ্ষ্ট, চৰি, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ ইয়াত, একদম ইজি কৰ্ড, ছেকেণ্ড ফিংগাৰ ইয়াত, থাৰ্ড ফিংগাৰ ইয়াত, এইটো আমাৰ ই মাইনৰ, অব্যৰ্থ, অব্যৰ্থ, নেক্সট অব্যৰ্থটোত চি মেজৰ পৰিব, অব্যৰ্থ, ফাৰ্ষ্টটো গ'ল ই মাইনৰ, তাৰপিছত অব্যৰ্থ, চি মেজৰ হৈ গ'ল, তাৰপিছত আহিব আমি পালোঁ, আমি পালোঁ জি মেজৰ, ইয়াতে জি মেজৰটো কৰিব, আমি পালোঁ জি মেজৰ ইয়াতে বজাই দিব, অপেনত বজাই দিব, আমি পালোঁ জীৱনৰ অৰ্থ অভিনৱ, অৰ্থ অভিনৱ চি মেজৰ, আমি পালোঁ জীৱনৰ, জি মেজৰত গুচি গ'ল, অৰ্থ অভিনৱ চি মেজৰ, তাৰপিছত আহিব স্বাগত এ মাইনৰ, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড, এইটো থাৰ্ড, এইটো আমাৰ এ মাইনৰ, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড, থাৰ্ড, স্বাগত, স্বাগত সতীৰ্থ, সতীৰ্থ চি মেজৰ, স্বাগত, স্বাগত এ মাইনৰ গুচি গ'ল, সতীৰ্থ, সতীৰ্থ চি মেজৰ, সতীৰ্থ, তাৰপিছত তোৰে মোৰে আলোকৰে যাত্ৰা, বুজি পাইছেনে? আৰু যদি জি মেজৰটো ফটকে ধৰিব নোৱাৰে, তেতিয়া চি মেজৰটোৱে ধৰি থাকিব, তোৰে মোৰে আলোকৰে যাত্ৰা, বুজি পাইছেনে? যদি ফটাফট চেঞ্জ কৰিব নোৱাৰে, তেতিয়া চি মেজৰটোৱে ধৰি থাকিব, হৈ গৈছে? তো এতিয়া আমি
কট খিনি সরি স্ট্রামিং অর লগত এবাৰ মই দেখুৱাই দিম আপোনালোক আপোনালোকে সাব ভালদৰে সাব স্ট্রামিং খিনি ভিডিওটো একদম হেখত আপোনালোক ভালদৰে দেখুৱাই দিম তো চাই থাকিব সাব তোরে মোর বুঝি বিছেনে যদি নুৱারে তোরে মোরে আলো করে যা এনে কই থাকিব আর যদি পারে তোরে মোরে আলো করে যাত্রা বুঝি বিছেনে তোরে মোরে আলো করে যাত্রা পালু জীবন অর্থ অভিন হৈ গল স্বাগত স্বাগত হো তীর্থ স্বাগত স্বাগত হো তীর্থ তোরে মোরে আলো করে যাত্রা হৈ গল বাকি আর আগর খিনে হে যাব তো আমার এইখিনি হৈ গল আর স্ট্রামিং খিনি ভিডিওটো একদম হেখত দেখুৱাই দিম আর স্ট্রামিং খিনিৰ এটা কথা আছে যেহেতু তবলা থাকিব স্পিডটো আপোনালোকে চাব স্পিডটো মানে জেনে কই তা মানে তেখেত তেওলোকে গৈছে ঠিক তেনে কই গিটারৰ মানে স্পিডটো ঠিক তেনে কই যাব লাগিব মানে সিঙ্গাৰ জনে জেনে কই গাইছে ঠিক তেনে কই আমি পারফর্ম খিনি কৰিব লাগিব বুজি পাইছেনে গীতটো শুনিব তাৰ পিছত প্র্যাকটিস কৰিব শুন একদম বজাব পাৰিব আপোনালোকে প্র্যাকটিস কৰিব একদম সিম্পল কই দেখুৱাই দিছো এতিয়া আমি অন্তরার কট খেলি চাম চাবচোন একদম সিম্পল কই দেখুৱাই দিছো চাব হেউজিয়া জীবনরে সি মেজরতে গুছি গল হেউজিয়া জীবনরে জাগৃতি জাগৃতি জি মেজর পড়িব এনে কই বুঝাব পারে ওপেনত বুঝাব জাগৃতি ছন্দ ছন্দ হতত সি মেজর পড়িব হই গল তারপিছত আহে আহে সি মেজর জনতার জনতার সি মেজরতে থাকিব জনতার অন্তরে শব্দটোত জি মেজর পড়িব অন্তরে অন চাব জনতার অন্তরে জি মেজর নেক্সট অন্তরে সি মেজর বুঝি পাইছেনে অন্তরে অন্তরে তার পিছত আলোক বসন্ত হায় হায় সি মেজর দি গুছি গল আলোক বসন্ত হায় হায় প্রসারিত অরুণবাণী এইখানে চাব প্রসারিত সি মেজর পড়ব প্রসারিত অরুণ অরুণ জি মেজর অরুণবাণী বাণী শব্দ তো সি মেজর পড়ব প্রসারিত অরুণবাণী অরুণ জি মেজর বাণী সি মেজর বাণী হল তারপর চাব আকবরে সি মেজর নেক্সট আকবরে ই মাইনর বুঝে পেয়েছে আগবাড়ে সি মেজর আগবাড়ে যুগাগ্রগামী যুগাগ্রগামী শব্দটোত যুগাগ্রগামী শব্দটোত সি মেজর পড়িব চাব আগবাড়ে আগবাড়ে যুগাগ্রগামী গামী শব্দটোত সি মেজর পড়িছে গামী অরুণ হেনানি অরুণ হেনানি সি মেজরতে গুছি গল তো এইখিনি বস্তু স্ট্রামিংৰ লগত গাই দেখুৱাই দিম ইয়াৰ পিছত আৰু তিনিটামান লাইন আছে দেখুৱাই দি আছো প্ৰথমতে এইখিনি চাব হেউজিয়া জীৱনৰে জাগৃতি ছন্দ হৈ গল আপোনালোকে দুবাৰ গাই ল'ব তাৰ পিছত আহে আহে জনতাৰ জনতাৰ সি মেজৰ তাতে থাকিব জনতাৰ অন্তৰে নে প্ৰথম অন্তৰতে জি মেজৰ অন্তৰে অন্তৰে হ'ল আলোক বসন্ত হাহে হাহে সি মেজর দি গুছি গল তাৰপিছত প্ৰসাৰিত প্ৰসাৰিত সি মেজর প্ৰসাৰিত অরুণ বাণী বুজি পাইছে প্ৰসাৰিত অরুণ বাণী হল আগবাঢ়ে আগবাঢ়ে যোগাগ্রগামী অরুণ তোমার এইখিনিলৈকে হৈ গল আৰু তিনিটা লাইন আছে আৰু মোৰ গাঁৱতে বহুত উলুমুলু হৈছে দিয়ক বেয়া চাই নাপাব এইকেইটা গীত ভালদৰে প্ৰেক্টিচ কৰিহে মানে গাব লাগে মই প্ৰেক্টিচ কৰা নাই ডাইৰেক্ট গাই দিছোঁ মানে আপোনালোকক লাগে কাৰণে মানে এজন বন্ধুৱে কমেণ্ট কৰিছিলে তেখেতক লাগে কাৰণেহে মই প্ৰেক্টিচ নকৰাকৈ হ'লেও মই দি দিছোঁ বুজি পাইছে সেইকাৰণে বেয়া চাই নাপাব গাঁৱতে মোৰ মানে বহুত প্ৰব্লেম হৈয়ে যায় তো আপোনালোকে অৰিজিনেল গীতটি ভালদৰে শুনিবচোন শুনাৰ পিছত প্ৰেক্টিচ কৰিব একদম গাব পাৰিব আৰু লগতে বজাবও পাৰিব তো এতিয়া আমি নেক্সট লাইনখিনি চাম চাব এইখিনি লাষ্ট লাইন চাব আজি সমৃদ্ধ
সমৃদ্ধ বেগে আজি সমৃদ্ধ বেগে সি মেজৰত গুছি গল আজি সমৃদ্ধ বেগে জাগে জাগে জি মেজৰ জাগে জাগে বিপ্লবী প্রাণ সি মেজৰ বিপ্লবী প্রাণ মুখৰিত দিখে দিখে অগনি গান মুখৰিত দিখে দিখে সি মেজৰ অগনি এফ মেজৰ গান সি মেজৰ তো আমাৰ কৰ্ডখিনি হৈ গল এতিয়া মই অলপমান আগৰ পৰা দেখুৱাই দিছো এতিয়া মই আপোনালোকক অলপমান এইখিনি বস্তু ষ্ট্ৰামিংৰ লগত গাই দেখুৱাই দিছো চাব অলপমান আগৰ পৰা দেখুৱাই দিছো চাব আগবাৰে আৰু এইখিনি বস্তু চাব লগা বস্তু দিয়ক টাইমিংটো চাব এইখিনিত অৰিজিনেল গীতটো শুনিব তেতিয়া টাইমিংটো আপোনালোকে একদম বুজি হ'ব চাব আগ মই দেখুৱাই দিম আগবাৰে আগবাৰে যোগাগ্ৰগামী অৰুণহে নানি আজি সমৃদ্ধি এইখিনি চাব অৰিজিনেল গীতটি শুনিব কিন্তু চাব আগবাঢ়ে আগবাঢ়ে যোগাগ্ৰগামী অৰুণহে নানি আজি সমৃদ্ধ বেগে জাগে জাগে বিপ্লৱী প্ৰাণ মুখৰিত দিখে দিখে অগনি গান মুখৰিত দিখে দিখে অগনি গান মোরে মোরে আলো করে যাত্রা ওই বাকি আর আগর খিনি হই যাব তো আমার গোটে খিনি হই গল আপোনালকে ঘরত প্র্যাকটিস করিব যদি আপোনালকে প্র্যাকটিস করে না একদম বজাব পারিব লগতে গাব পারিব এতিয়া আমি স্ট্রামিং খিনি অলপমান দেখুৱাই দিম সাব একদম সিম্পল কই দেখুৱাই দিছো যাতে আপোনালকে বজাব পারে একদম সিম্পল সাব ডাউন ডাউন যিকোনো বস্তু প্ৰেক্টিছ কৰিলে আপোনালোকে প্ৰথমতে শ্লো কৰি প্ৰেক্টিছ কৰিব যিয়ে হওক প্ৰথমতে শ্লো কৰি প্ৰেক্টিছ কৰিব তেতিয়া আপোনালোকৰ স্পীডটো লাহে লাহে আহি থাকিব বুজি পাইছে মানে স্পষ্ট হ'ব শ্লো কৰি প্ৰেক্টিছ কৰিলে স্পষ্ট হ'ব যিখিনি বল আপোনালোকে বজায় সেইখিনি স্পষ্ট হ'ব তাৰপিছত স্পীডটো বঢ়াই থাকিব বুজি পাইছে ডাউন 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 আপোনালোকে শ্লো কৰি প্ৰথমতে প্ৰেক্টিছ কৰিব তাৰপিছত স্পীডটো বঢ়াই থাকিব তো আমাৰ গোটেইখিনি হৈ গ'ল আপোনালোকে অৰিজিনেল গীতটি শুনিব তাৰপিছত এইখিনি কৰ্ড এপ্লাই কৰি দিব আৰু কেপৰ কথাটো কৈছোঁ মই আগতে কৈয়ে দিছোঁ আপোনালোকে যদি ভাবে যে চি মেজৰত ডাইৰেক্ট গাম তেতিয়া আপোনালোকে চি মেজৰত গাব পাৰিব মানে য'ত লগাই আপোনালোকে সুবিধা পায় আপোনালোকৰ মাতটো ৰেঞ্জৰ হিচাপত আপোনালোকে কেপডাল লগাই দিব তো আমাৰ গোটেইখিনি হৈ গ'ল এতিয়া আপোনালোকে প্ৰেক্টিছ কৰিব মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ঘৰত প্ৰেক্টিছ কৰিব যদি আপোনালোকে প্ৰেক্টিছ কৰে না একদম বজাব পাৰিব আৰু লগতে গাব পাৰিব আৰু ভাল লাগে আপোনালোকে যে মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰি থাকে বহুত বহুত ধন্যবাদ সকলোৱে কৈছোঁ কিবা যদি গীত আছে তলত কমেণ্ট কৰি জনাব মই নেক্সট টাইম দেখুৱাই দিবলৈ চেষ্টা কৰিম আৰু আজিৰ যদি এই ভিডিঅ'টো ভাল লাগিছে জানেতো কি কৰিব লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি এই যে ঘণ্টা বটনটো আছে টিপি থৈ দিব ধন্যবাদ